দিশপুর থানা পৰা যিখন ফৰৱাৰ্ডিং আহিছে আমাৰ পৰিবহণ বিভাগলৈ সেই ফৰৱাৰ্ডিঙৰ ভিত্তিত আমি তেখেতৰ লাইচেন্সখন যোৱাকালিয়ে সাসপেনশ্যন আৰু আমাৰ ছিষ্টেমত ব্লক হৈ গুচি গৈছে। তেওঁ আৰু এইখন লাইচেন্স নাপায় আৰু ইতিমধ্যে আজি কেঞ্চেলেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। আমি ইতিমধ্যে কেঞ্চেল কৰাৰ কাৰণে প্ৰথম কথা হৈছে 184 ছেকশ্যন যান বাহন আইনৰ 184 আৰু 185 ইতিমধ্যে সেই ছেকশ্যনৰ আধাৰত তেখেতৰ ছাসপেনশ্যনত গ'ল। এতিয়া আমি ছেকশ্যন 19 ধাৰা অনুসৰি সাব ছেকশ্যন এ আৰু ডি অধীনত আমি তেখেতৰ লাইচেন্সখন কেঞ্চেলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মই এক কথাত আপোনাক ক'ব বিচাৰিছোঁ, ৰাজকৰণা বৰুৱাৰ লাইচেন্সখন অসম চৰকাৰ পৰিবহণ বিভাগে যিটো সন্মানীয় আমাৰ ন্যায়ালয়ৰ যিটো ব্যৱস্থাপনা তাৰ ওপৰত ভিত্তি কৰি তেখেতৰ লাইচেন্স সম্পূৰ্ণৰূপে কেঞ্চেল কৰাৰ ব্যৱস্থা কৰা হৈছে। দিশপুৰ থানাৰ পৰা যিখন ফৰৱাৰ্ডিং আহিছে আমাৰ পৰিবহণ বিভাগলৈ সেই ফৰৱাৰ্ডিঙৰ ভিত্তিত আমি তেখেতৰ লাইচেন্সখন যোৱাকালিয়ে ছাসপেনশ্যন আৰু আমাৰ ছিষ্টেমত ব্লক হৈ গুচি গৈছে। তেওঁ আৰু এইখন লাইচেন্স নাপায় আৰু ইতিমধ্যে আজি কেঞ্চেলেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। আমি ইতিমধ্যে কেঞ্চেল কৰাৰ কাৰণে প্ৰথম কথা হৈছে 184 ছেকশ্যন যান বাহন আইনৰ 184 আৰু 185 ইতিমধ্যে সেই ছেকশ্যনৰ আধাৰত তেখেতৰ ছাসপেনশ্যনত গ'ল। এতিয়া আমি ছেকশ্যন 19 ধাৰা অনুসৰি সাব ছেকশ্যন এ আৰু ডি অধীনত আমি তেখেতৰ লাইচেন্সখন কেঞ্চেলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মই এক কথাত আপোনাক ক'ব বিচাৰিছোঁ, ৰাজকৰণা বৰুৱাৰ লাইচেন্সখন অসম চৰকাৰ পৰিবহণ বিভাগে যিটো সন্মানীয় আমাৰ ন্যায়ালয়ৰ যিটো ব্যৱস্থাপনা তাৰ ওপৰত ভিত্তি কৰি তেখেতৰ লাইচেন্স সম্পূৰ্ণৰূপে কেঞ্চেল কৰাৰ ব্যৱস্থা কৰা হৈছে।